জটিল ৰোগত আক্ৰান্ত কাৰ্বি আংলঙৰ এটি 5 বছৰীয়া কণমানী শিশু বিগত কেইবাদিনো ধৰি পাকস্থলী ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে মৃদুস্মিতা শুকাই নামৰ কণমানী শিশুটি। প্ৰথমে নগাঁৱৰ ব্যক্তিগত খণ্ডৰ এখন চিকিৎসালয়ত মৃদুস্মিতাক ভৰ্তি কৰোৱা হৈছিল আৰু মৃদুস্মিতাক ভৰ্তি কৰাইছিল অভিভাৱকে, কিন্তু পাছত উন্নত চিকিৎসাৰ বাবে GMCHলৈ প্ৰেৰণ কৰে মৃদুস্মিতাক। এতিয়া অস্ত্ৰোপচাৰৰ বাবে মৃদুস্মিতাৰ পৰিয়ালক প্ৰয়োজন প্ৰায় 4 লাখ টকাৰ, কিন্তু আৰ্থিকভাৱে টনকিয়াল নোহোৱাৰ বাবে ব্যাপক অসুবিধাৰ সন্মুখীন হৈছে পৰিয়ালটো। সদাশয় লোকে শিশুটিক সহায় কৰিব বিচাৰে তেন্তে যোগাযোগ কৰক 9854152998 নম্বৰত, আৰু যদি আৰ্থিক সাহাৰ্য দিব বিচাৰে তেনেহ'লে SBI হাওৰাঘাট শাখাৰ একাউণ্ট নম্বৰটো মই আপোনালোকক জনাই দিব বিচাৰিছোঁ। SBI হাওৰাঘাট শাখাৰ একাউণ্ট নম্বৰটো হৈছে 3078964693। একাউণ্ট নম্বৰটো আমি পুনৰাই জনাই দিছোঁ 3078964693। ডক্টৰে কৈছিলে যে তাইৰ পেণ্টাইটিছ হৈছে বুলি কৈছে, লিভাৰত মানে এটা ঘাঁহ হোৱাৰ দৰে হৈছে, তাত পানী জমা হৈছে, সেইটো ফালি মানে পানীখিনি উলিয়াই দিব লাগিব বুলি কৈছে। সেই অপাৰেশ্যন কৰোঁতে কমেও 3-4 লাখ টকাৰ প্ৰয়োজন বুলি কৈছে। সেয়েহে আমি দুখীয়া মানুহ, আমাৰ সিমানখিনি সামৰ্থ্য নাই। সেয়েহে অসম চৰকাৰ বা কোনোবা সদস্য ব্যক্তিয়ে আমাক সহায় কৰে যে তাইক আমি চিকিৎসা কৰি ভাল কৰিব পাৰোঁ, কাৰণ আমি যিমানখিনি আছিলে আমি সিমানখিনি চেষ্টা কৰিলোঁ, তাইক আমি ভাল কৰিব নোৱাৰি আজি GMCত লৈ আহিলোঁ। অসম চৰকাৰৰ তেনে যদি কোনোবা তেনে কোনো আঁচনি আছে বা চিকিৎসা মন্ত্ৰীয়ে সেইখিনি তাইক যদি সহায় কৰে আমি নথৈ আনন্দিত হওঁ।